সমদল কৰি থানালৈ কইনা। কইনাক গ্ৰেপ্তাৰ কৰি সমদলত অংশ ললে আৰক্ষীয়ে। বাল্য বিবাহৰ বাবে আটক কৰা হল দৰা কইনা। এয়া এক উৎসৱৰ দৃশ্য। বৰপেটা জিলাৰ সমগ্ৰ শিক্ষাৰ উদ্যোগত অনুষ্ঠিত হৈছে সাম্প্ৰদায়িক উৎসৱ, যিটো সময়ত ভাষা ধৰ্ম সম্প্ৰদায়ক লৈ বিদ্বেষৰ বীজ সূচনা হৈছে। তেনে সময়তে বৰপেটা জিলাৰ 12খন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰীয়ে দাঙি ধৰিছে এক উৎকৃষ্ট নিদৰ্শন। জিলাখনৰ ৰূপহী শিক্ষা খণ্ডৰ অন্তৰ্গত চেনিমাৰী সমল কেন্দ্ৰৰ সহযোগত উদযাপিত হৈছে সাম্প্ৰদায়িক উৎসৱ। এই উৎসৱৰ জৰিয়তে সমাজক সুস্থ বাৰ্তা দিয়াৰ প্ৰয়াস ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰীসকলৰ। আমাৰ এই সম্প্ৰদায় উৎসৱৰ যোগেদি আমি আমাৰ অঞ্চলৰ ৰাইজক জনাব খুজিছোঁ যে সমাজৰ যিবিলাক দুৰ্নীতিমূলক কাম আছে, সেই দুৰ্নীতিমূলক কাম যাতে সমাজৰ পৰা আঁতৰি যায়, আমি যাতে এখন সুস্থ সমাজ গঢ়িব পাৰোঁ তাৰ প্ৰতি লক্ষ্য ৰাখি আজিৰ এই শোভাযাত্ৰাত আমি বাল্য বিবাহ ৰোধ কেনেকৈ কৰিব লাগে সেইখিনি আমি ইয়াত যোগ কৰিছোঁ। আমাৰ শ্ৰেণীবাৰী ক্লাষ্টাৰৰ 12টা স্কুল একলগ হৈ, 12টা স্কুলৰ ছাত্ৰ ছাত্ৰী একলগ হৈ এই উৎসৱ পালন কৰিব লগা হৈছে, বা ইয়াৰ দ্বাৰা আমাৰ সমাজত হিন্দু মুছলমান যাতে ভাই ভাই হিচাপে একতাৰ বান্ধোনত চলিব পাৰোঁ তাৰে এটা লক্ষণ। ৰাজ্যত অতি চৰ্চিত বাল্য বিবাহক লৈ সজাগতাৰ সৃষ্টি এই উৎসৱত। বাল্য বিবাহৰ পৰা সমাজক আঁতৰাই ৰখাৰ স্বাৰ্থত বিভিন্ন অনুষ্ঠান পৰিৱেশন কৰা হল এই উৎসৱত। তাৰেই অংশ এটা চাওক এই দৃশ্যত। বাল্য বিবাহৰ বিৰোধিতাৰে শোভাযাত্ৰা, প্ৰতীকীভাৱে আটক দৰা কইনাক। অকল ইমানেই নহয়, এই সাম্প্ৰদায়িক মহোৎসৱত জনগোষ্ঠীয় কলাকৃষ্টি সংস্কৃতি দাঙি ধৰাৰ সুন্দৰ প্ৰয়াস ছাত্ৰ ছাত্ৰী আৰু শিক্ষক শিক্ষয়িত্ৰীসকলৰ। জনিয়াৰ পৰা শফিকুল ইছলাম, ৰিপৰ্ট দ্য নিউজ প্লাছ।